Hi guys, welcome to the channel. Welcome to YouTube channel Big Family House. I am এতিয়া বাজে তো আজি ভিডিওটো Hi guys, so today I am going to eat my mom. The rest of the day I am going to eat. And my mom is going to eat. I আৰু ভন্টিটো গৈছে ভন্টিৰ কেম্পিং চলি আছে তো ভন্টি নাই তো মাৰ মই ভাত খাব লৈছো আজি কি আছে দেখাই দিব বলো আপোনালোকক এয়া দাইল পাপৰ ভাজি এয়া আলু আৰু টিয়া ভাজি আৰু এ সলাদ আঠখিনি খাই লও আঠখিনি খোৱা আছে লগ পাই আছে আপোনালোক হাই গাইস তো এতিয়া বেলি পাস্তা ভাজিলে আৰু মা সাৰ লগত খোৱা কাৰণে পিঠা বনাই আছে কি পিঠা বনাই আছে চাও বলো কিমান ধুনিয়া ধুনিয়া পাতল পাতল হৈছে সাকসন এতিয়া মা বনাই আছে পিঠা আৰু এতিয়া পিঠাৰ লগত ৰভপ হৰা নাই এতিয়া পিঠাৰ লগত চা খাম আৰু কালি ঘৰত পূজা আছে কাৰণে কাম কৰি আছে কাৰণে আপোনাক মানে ভিডিঅ' বনাব পৰা নাই মই তো কালি ভিডিঅ'টো নিচে আপোনাক দেখাম কি পূজা হয় কাৰণ দুটা ঢুকাৰ কাৰণে কিবা কিবি পূজা কৰিব দিছে কাৰণে তাৰ কাৰণে পূজা আছে আৰু কালি একলগে দুটা পূজা আছে আৰু সব মানে মই কৰিব লাগিব তো এই কাৰণে আপোনাক ডৰডৰি কৰিব লগা হৈছে এই কাৰণে ভালকে ভিডিঅ' কৰিব পৰা নাই কে ব্লগ বিলাক চাই কেনেকুৱা পাইছে কমেন্টত জনাব না পাৰিব কাৰণ বহুত দিন ব্লগ দিব পৰা নাই তো জনাব দি কমেন্টত কেনেকুৱা লাগে দেখা ব্লগছন মই ৰং বিলাক খালি কৰিলো কেনেকৈ খালি কৰিলো মানে খুড়া আৰু মই মেলি খালি কৰিলো আৰু মই দেখাই আছো বেক কেমেৰা কৰি দেখাই এইফালে ৰুমটো গটে খালি কৰিলো এইফালে অকমান বস্তু থৈছো আৰু বাকি এইফালে গটেখিনি খালি কৰিলো কাৰণ ইয়াতে খালি পূজা হ'ব কাৰণ এটা পূজা ৰুমতে কৰিব দিছে এই কাৰণে আৰু বাকিখিনি ৰাতি কৰিম আৰু কালি ৰাতিপুৱা কৰিম আৰু কালি ৰাতিপুৱা 8টাৰ পৰা চাগে পূজা আৰম্ভ এইখিনি কামখিনি ডাঙৰ কৰা আৰু ময়ে কৰিলো কাৰণ সৰু কুৰা নাই আছিলে মানে ডিউটি গৈছিলে তো আৰু ৰাতিৰ কামখিনি ডাঙৰ কৰা আৰু ময়ে মিলিয়ে কৰিম আৰু কালিটো দুই কুৰাৰে ইলেকশ্যনৰ ডিউটি পৰিছে তো কালি কৰা সকলোৱে মিলি কৰিম আৰু আৰু পূজাৰ কামখিনিটো ময়ে অকলে কৰিব লাগিব এতিয়া খাব লৈছো চাহ আৰু পিঠা চাহ নহয় কফি খাম আজি তো কফি আৰু পিঠা খাম কম্বিনেশ্যনটো কেনেকুৱা তো খাই লওঁ তাৰপিছত লগ পাই আছো হাই গাইজ গুড মৰ্ণিং আৰু আজি নেক্সট দিন হয় চকুবিলাক দেখিছে ফুলি আছে জাষ্ট শুই উঠিলোঁ আৰু এতিয়া প্ৰায় 4:30 বাজে আজি বহুত সোনকালে উঠিলোঁ কাৰণ গমেই পাই আপোনালোকে পূজা আছে তো চাই থাকক এইফালে ভালকৈ পোহৰে হোৱা নাই আন্ধাৰ আন্ধাৰে আছে তো বহুত কাম কৰিব লগা আছে কাৰণে সোনকালে উঠিলোঁ এলাৰ্মটো দিছিলোঁ চাৰিটাতে সাৰে নাপালোঁ তো হ'ল হাই গাইজ তো এতিয়া প্ৰায় 7টা বাজে আৰু এইটো মোৰ সকলো কাম হৈ গ'ল তো এতিয়া মই পূজাৰ কাৰণে ৰেডি হ'ম তো ৰেডি হৈ পেলাই লগ পাই আছোঁ Hi guys, তো পূজা সকলো কাম হৈ গ'ল মই কৈছিলোঁ যেতিয়া কাপোৰ হলাম বুলি কাপোৰ হলাব পাৰাই নাই তো এতিয়া মানে প্ৰায় ভাগ কাম হৈ গ'ল তো এতিয়া কাপোৰ হলাই লওঁ আৰু আজি ভিডিঅ'টো ইয়াতে কৰোঁ তো আৰু নেক্সট ভিডিঅ'টো পূজাৰ ভিডিঅ' হ'ব তো আজি ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্টত জনাব নাপাহৰিব আৰু পূজাৰ ভিডিঅ'টো বেলেগকৈ আহিব মানে এটা বেলেগ ভিডিঅ' সেইটো হ'ব তো আজি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব তো বাই বাই